আজি আমি নিজৰ মাতৃভূমিৰ শপতলৈ প্ৰতিজ্ঞা কৰোঁ যে আমি কলিঙ্গ দুৰ্গ অধিকাৰ কৰিম, নাইবা চিৰদিনৰ কাৰণে ঘূৰি কৰিম। জয় মগধৰ জয়, জয় মহাৰাষ্ট্ৰৰ জয়, জয় মগধৰ জয়, জয় মহাৰাষ্ট্ৰৰ জয়। বাকী সকলো সৈনিকেই নাৰী, নাৰীৰ লগত যুদ্ধ কৰিব লাগিব, উপকৃতি নাৰীক বধ কৰিব লাগিব। নাই নাই, মই স্ত্ৰীবধ নকৰোঁ, মই এই পাপ নকৰোঁ, মোক জয়ৰ গৌৰৱ নেলাগে, মই অস্ত্ৰ ধাৰণ নকৰোঁ। সৈনিকসকল, তিৰতাৰ ওপৰত হাত নুতুলিবা। তুমি কোন দেৱী? মই কলিঙ্গ মহাৰাজৰ কন্যা। মই হত্যাকাৰী অসমৰ সেনাৰ লগত যুদ্ধ কৰিবলৈ আহিছোঁ। যেতিয়ালৈকে মই আছো, মোৰ এই বীৰাংগনাসকল আছে। কলিঙ্গ ৰাজ্যৰ ভিতৰত কোনেও প্ৰৱেশ কৰিব নোৱাৰে। ক'ত আছে মোৰ পিতৃ হত্যাকাৰী? মই তেওঁৰ সৈতে দ্বন্দ্ব যুদ্ধ কৰিব বিচাৰিছো। অসত্য মৰেই ৰাজকুমাৰী, দেখি মৰেই। কিন্তু তুমি নাৰী, তোমাৰ সৈন্য বাহিনীও নাৰী। মই নাৰীৰ ওপৰত অস্ত্ৰ নচলাওঁ। কিয় মহাৰাজ? শাস্ত্ৰৰ আজ্ঞা ৰাজকুমাৰী। আৰু শাস্ত্ৰৰ আজ্ঞাতে আপুনি নিৰপৰাধীক হত্যা কৰিব? শাস্ত্ৰৰ আজ্ঞাতে আপোনাৰ লালসাপুৰ কৰিবলৈ লাখ লাখ মাতৃৰ কোলাক সুধা কৰিব? লাখ লাখ স্ত্ৰীৰ কপালৰ সেন্দুৰ মচি পেলাব? পুৰুৱাই দিয়ক সেই শাস্ত্ৰ, যিয়ে আপোনাক ইয়াকে শিকাইছে। মই আপোনাৰ ওচৰত শাস্ত্ৰ শিকিবলৈ অহা নাই, অস্ত্ৰেৰে যুদ্ধ কৰিবলৈ আহিছো। আপুনি হত্যাকাৰী। মই নিজকে আপোনাৰ ওচৰত উৎসৰ্গা কৰিম, আপোনাৰ তেজৰ তৃষ্ণা বুজাবলৈ আহিছো।
হৈছে ৰাজকুমাৰী, মই এতিয়া যুদ্ধ নকৰোঁ, কেতিয়াও যুদ্ধ নকৰোঁ। এয়া কি মহাৰাজ? সৈনিকসকল, তোমালোকেও নিজৰ নিজৰ তৰোৱাল পেলাই দিয়া। আজিৰ পৰা অশোকে তোমালোকক কেতিয়াও কাৰো ওপৰত আক্ৰমণ কৰিবলৈ আদেশ নিদিয়ে। নিজৰ তৰোৱাল দলিয়াই পেলোৱা। মই প্ৰতাৰণাত ভুল নাযাওঁ মহাৰাজ। মই যুদ্ধ কৰিবলৈ আহিছোঁ। মোৰ পিতাৰ প্ৰতিশোধ ল'বলৈ আহিছোঁ। প্ৰতিশোধ লওক ৰাজকুমাৰী, মই অপৰাধী। যিজন অশোকে লাখ লাখ লোকৰ শিৰচ্ছেদ কৰিছে, যিজন অশোকৰ শিৰ আজিলৈকে তাৰ সন্মুখত নত হোৱা নাই, তেওঁ আপোনাৰ সন্মুখত নতশিৰ হৈছে। শিৰচ্ছেদ কৰক, মই অস্ত্ৰ নুতুলো, মোৰ প্ৰতিজ্ঞা নকৰক। তেতিয়াহ'লে যাওক মহাৰাজ। তিৰোতাই নিৰস্ত্ৰৰ লগত যুদ্ধ নকৰে। আপুনি আপোনাৰ প্ৰতিজ্ঞা ৰক্ষা কৰিবলৈ জীয়াই থাকক। হলিহঁত দুৰ্বলৰ গতিকতা। Sangam saranam gacchami, dharmam saranam gacchami,